ডিয়াৰ ষ্টুডেণ্টছ আজিৰ ভিডিঅ'ত আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ৰাজনীতি বিজ্ঞান খণ্ডটিৰ প্ৰথম চেপ্তাৰৰ ওপৰত আলোচনা কৰিম এই চেপ্তাৰটোৰ পৰা তোমালোকৰ কিমান ধৰণৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে সেই বিষয়ে আলোচনা কৰিম তোমালোক সকলোৱে ভিডিঅ'টি শেষলৈ চাবা চেপ্টাৰটিৰ ওপৰত তোমালোকৰ আৰু কোনো কুৱেশ্যন বাকী নাথাকে চ্যানেল সাবস্ক্রাইব করবা সকাল রাজনীতিবিজ্ঞানের ভারতীয় গণতন্ত্র চ্যাপ্টারটিরপরা তোমল হবলগিয়া কুয়েনবিল এনেকা ধরনের ভারতবর্ষ ব্রিটিশে কিমান বছর শাসন করেছিল ভাৰতবৰ্ষত ব্ৰিটিছে প্ৰায় দুশ বছৰ অৰ্থাৎ এশ নব্বৈ বছৰ শাসন কৰিছিল কেতিয়া ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল ভাৰতবৰ্ষই ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ দিনা স্বাধীনতা লাভ কৰিছিল গণতন্ত্ৰৰ পৰস্পৰ পৰিপূৰক অংগ কোনটো মানে যিটো নহ'লে গণতন্ত্ৰ হ'ব নোৱাৰে সেইটো হৈছে ভাৰতীয় সংবিধান সংবিধান না থাকিলে এখন রাষ্ট্র গণতন্ত্র হবেনে এটু তোমালোকে মনত রাখিবা সংবিধান নহলে কোনো রাষ্ট্রই গণতন্ত্র হব নয় তারপিছ ইংলেণত শ্রমিক দল কেতিয়া ক্ষমতালৈ লৈ আহিছিল 1945 চনত ইংলেণ্ডত শ্রমিক দল আহিছিল ইংল্যান্ডৰ কোন চৰকাৰে ভাৰতক স্বাধীনতা প্ৰদান কৰাৰ সিদ্ধান্ত লৈছিল ইংলেণ্ডত ঊনৈছশ পঞ্চল্লিছ চনত গঠিত হোৱা শ্ৰমিক দলৰ চৰকাৰে ভাৰতক স্বাধীনতা প্ৰদান কৰাৰ সিদ্ধান্ত লৈছিল পিছৰ কুৱেশ্যনটো হৈছে ভাৰতৰ বাবে সংবিধান প্ৰণয়নৰ ক্ষেত্ৰত প্ৰথম পদক্ষেপ কোনে লৈছিল এইটো তোমালোকৰ কাৰণে শ্ৰমিক দলেই লৈছিল ঊনৈছশ পঞ্চল্লিছ চনত কেবিনেট মিছনক কোনে ভাৰতলৈ পঠিয়াইছিল ইংলেণ্ডত অনুষ্ঠিত হোৱা ঊনৈছশ পঞ্চল্লিছ চনৰ সাধাৰণ নিৰ্বাচনত নিৰ্বাচিত হোৱা শ্ৰমিক দলে কেবিনেট মিছনক ভাৰতলৈ পঠাইছিল কেবিনেট মিছনত কেইজন সদস্য আছিল কেবিনেট মিছনত তিনিজন সদস্য আছিল কাৰ তৎপৰতাত ভাৰতত সংবিধান সভা গঠন হৈছিল কেবিনেট মিছনৰ তৎপৰতাত ভাৰতত সংবিধান সভা গঠিত হৈছিল তাৰ পিছৰ কুৱেশ্যনটো সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া হৈছিল সংবিধান সভাৰ প্ৰথম বৈঠক হৈছিল ঊনৈছশ ছয়চল্লিছ চনৰ ন ডিচেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল ত মনত ৰাখিবা সংবিধান সভাৰ প্ৰথম বৈঠকত ডক্টৰ সচ্ছিদানন্দ সিনহাই সভাপতিত্ব কৰিছিল সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল উত্তৰ হ'ব সংবিধান সভাৰ স্থায়ী সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কেতিয়া সংবিধান সভাৰ স্থায়ী সভাপতিজন নিৰ্বাচন কৰা হৈছিল ঊনৈছশ ছয়চল্লিছ চনৰ ন ডিচেম্বৰৰ দিনা সংবিধান সভাৰ স্থায়ী সভাপতিজন নিৰ্বাচন কৰা হৈছিল অৰ্থাৎ সংবিধান সভাৰ প্ৰথম বৈঠকতে স্থায়ী সভাপতিজনক নিৰ্বাচন কৰা হৈছিল পিছৰ কুৱেশ্যন সংবিধান প্ৰস্তুতকৰণৰ সম্পৰ্কত সংবিধান সভাৰ মুঠ কেইখন বৈঠক বহিছিল এইটো তোমালোকে মনত ৰাখিবলগীয়া অপশ্যন দি আহি থাকে এঘাৰখন বৈঠক হৈছিল সংবিধান সভাৰ খচৰা কমিটি কেতিয়া গঠন কৰা হৈছিল ঊনৈছশ সাতচল্লিছ চনৰ ঊনত্ৰিছ আগষ্টৰ দিনা সংবিধান সভাৰ খচৰা কমিটিখন গঠন কৰা হৈছিল পিছৰ কুৱেশ্যন সংবিধান সভাৰ খচৰা কমিটিত কেইজন সদস্য আছিল এইটো হৈছে সংবিধান সভাৰ খচৰা কমিটিখনত মুঠ সাতজন সদস্য আছিল সংবিধান সভাৰ খচৰা কমিটিৰ অধ্যক্ষ কোন আছিল মনত ৰাখিবা তোমালোকে সংবিধান সভাৰ খচৰা কমিটিৰ অধ্যক্ষ আছিল ডক্টৰ বিমৰাও ৰামজী আম্বেদকাৰ অৰ্থাৎ বি আৰ আম্বেদকাৰ বুলিও তোমালোকে লিখিব পাৰিবা পিছৰ কুৱেশ্যনটো হৈছে সংবিধানৰ খচৰা প্ৰস্তুত কৰোঁতে খচৰা কমিটিক কিমান দিনৰ প্ৰয়োজন হৈছিল সংবিধানৰ খচৰা প্ৰস্তুত কৰোঁতে খচৰা কমিটিক দুই বছৰ এঘাৰ মাহ সোতৰ দিন অৰ্থাৎ প্ৰায় তিনি বছৰ কালৰ প্ৰয়োজন হৈছিল সংবিধান সভাৰ খচৰা কমিটিয়ে কেতিয়া সংবিধানৰ খচৰাখন সভাপতিক দাখিল কৰিছিল উত্তৰটো হ'ব ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰৰ দিনা সংবিধান সভাৰ খচৰা কমিটিয়ে সংবিধানখনৰ খচৰা সভাপতিক দাখিল কৰিছিল ভাৰতৰ সংবিধানখন কেতিয়া বলবৎ কৰা হয় বা কাৰ্যকৰী কৰা হয় তোমালোকে মনত ৰাখিবা ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীৰ দিনা ভাৰতৰ সংবিধানখন কাৰ্যকৰী কৰা হয় ভাৰত চৰকাৰ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল ঊনৈছশ পঁয়ত্ৰিছ চনত ভাৰত চৰকাৰ আইন প্ৰণয়ন কৰা হৈছিল পিছৰ কুৱেশ্যনটো হ'ল সংবিধানৰ প্ৰস্তাৱনাই কি বুজায় সংবিধানৰ মূল বিষয়বস্তুৰ চমু বিৱৰণ থকা অংশটোৱে হৈছে প্ৰস্তাৱনা অৰ্থাৎ প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছে সংবিধানৰ আদৰ্শ আৰু নীতিবিলাক ভাৰতীয় সংবিধানৰ আত্মা বা বিবেক বা দুৱাৰদলি বা চাবি কাটি বুলি কিহক কোৱা হয় এইটো তোমালোকে চেপ্তাৰটিত ধুনীয়াকৈ পাইছে প্ৰস্তাৱনাক ভাৰতীয় সংবিধানৰ আত্মা বা বিবেক বা দুৱাৰদলি বা চাবিকাঠি বুলি কোৱা হয় সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু ঐক্য এই তিনিটা শব্দ কেতিয়া সংবিধানৰ প্ৰস্তাৱনাত সংযোগ কৰা হৈছিল এই তিনিটা শব্দ ঊনৈছশ ছয়সত্তৰ চনৰ ওঠৰ ডিচেম্বৰৰ তাৰিখে সংবিধানৰ প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছিল ভাৰতৰ সংবিধানৰ কোন সংশোধনী অনুসৰি সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু ঐক্য শব্দকেইটা প্ৰস্তাৱনাত সংযোগ কৰা হৈছিল উত্তৰটো হ'ব ভাৰতৰ সংবিধানৰ বিয়াল্লিছ নং সংশোধনী অনুসৰি অৰ্থাৎ ঊনৈছশ ছয়সত্তৰ চনৰ ওঠৰ ডিচেম্বৰ তাৰিখে এই শব্দকেইটা প্ৰস্তাৱনাত সংযোগ কৰা হৈছিল সাৰ্বভৌম মানে কি মনত ৰাখিবা তোমালোকে সাৰ্বভৌম মানে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা যেতিয়া এখন ৰাষ্ট্ৰ কোনো বিদেশী শক্তিৰ তলতীয়া নহয় তেতিয়া সেই ৰাষ্ট্ৰখনক সাৰ্বভৌম ৰাষ্ট্ৰ বুলি কোৱা হয় সমাজবাদী ৰাষ্ট্ৰ মানে কি জনসাধাৰণৰ মাজত আয় মৰ্যাদা আৰু জীৱন ধাৰণৰ মানৰ বিষয়ত কোনো ধৰণৰ বৈষম্য নথকা আৰু জাতীয় আয়ৰ সম বিতৰণেৰে মিশ্ৰ অৰ্থনীতিৰ জৰিয়তে সমাজবাদ প্ৰতিষ্ঠা কৰিব বিচৰা ৰাষ্ট্ৰই হৈছে সমাজবাদী ৰাষ্ট্ৰ ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ মানে কি যিবিলাক ৰাষ্ট্ৰত কোনো চৰকাৰী ধৰ্ম নাথাকে আৰু চৰকাৰে ধৰ্মক লৈ কোনো ধৰণৰ বৈষম্য নাৰাখে বা কোনো ধৰ্মৰ প্ৰতি বিশেষভাৱে অনুগ্ৰহ প্ৰদান নকৰে তেনে ৰাষ্ট্ৰকেই ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ বুলি কোৱা হয় অৰ্থাৎ ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰত কোনো চৰকাৰী ধৰ্ম নাথাকে গণতান্ত্ৰিক শব্দটোৱে কি বুজায় গণতান্ত্ৰিক শব্দটোৱে এক ধৰণৰ শাসন ব্যৱস্থাক বুজায় যি শাসন ব্যবস্থা জনসাধারণের দ্বারা নির্বাচিত জনপ্রতিনিধির দ্বারা শাসন ব্যবস্থা পরিচালিত হয় অর্থাৎ গণতান্ত্রিক রাষ্ট্র এখনত বা গণতন্ত্র কি হয় যদ লোকে আমার দেশ শাসন করে নির্বাচন করে দিয়ে জনসাধারণে প্রজাতন্ত্র বা গণরাজ্য মানে কি যি ব্যবস্থা রাষ্ট্র এখান রাষ্ট্রপ্রধানের ক্ষেত্রে বংশানুক্রমিক ব্যবস্থা না থাকে বরঞ্চ রাষ্ট্রপ্রধানজন জনসাধারণের দ্বারা নির্বাচিত ব্যক্তিহে হয় তেনে ব্যবস্থাকে প্রজাতন্ত্র বা গণতন্ত্র বলে কোৱা হয় অর্থাৎ তোমালোকে মনত লাগিব প্রজাতন্ত্র মানে হল তাত কোনো বংশানুক্রমিক না থাকে যে রজার পুতেক রজা হয় এইবিল না থাকে যখন রাষ্ট্র সর্বোচ্চ মুরব্বী অর্থাৎ রাষ্ট্রপতি তেও জনসাধারণের দ্বারা নির্বাচিত হয় পরোক্ষভাবে ভাতৃত্ববোধ মানে কি বাতৃত্ববোধ মানে হৈছে ঐক্যৰভাৱ সকলো মানুহৰ মাজত সমতা প্ৰতিষ্ঠা কৰাৰ নাম হৈছে বাতৃত্ববোধ কেতিয়া নেহেৰুৱে উদ্দেশ্য সম্পৰ্কীয় প্ৰস্তাৱসমূহ উত্থাপন কৰিছিল ঊনৈছশ ছয়চল্লিছ চনৰ তেৰ ডিচেম্বৰৰ দিনা নেহেৰুৱে উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱসমূহ উত্থাপন কৰিছিল নেহেৰুৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱসমূহ কেতিয়া গ্ৰহণ কৰা হয় উত্তৰ হ'ব ঊনৈছশ সাতচল্লিছ চনৰ বাইছ জানুৱাৰীৰ দিনা নেহেৰুৰ উদ্দেশ্য সম্পৰ্কীয় প্ৰস্তাৱসমূহ গ্ৰহণ কৰা হয় নেহেৰুৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱত থকা কোনটো শব্দ পৰৱৰ্তী সময়ত বাদ দিয়া হৈছিল নেহেৰুৰ উদ্দেশ্য সম্পৰ্কীয় প্ৰস্তাৱত থকা স্বাধীন শব্দটো পৰৱৰ্তী সময়ত বাদ দিয়া হৈছিল যুক্তৰাষ্ট্ৰ শব্দটোৰ ইংৰাজী প্ৰতি শব্দটো কি এইটো মনত ৰাখিবা ফেডাৰেচন ফেডাৰেশ্যন শব্দটো লেটিন ভাষাৰ কোনটো শব্দৰ পৰা আহিছে ফেডাৰেশ্যন শব্দটো লেটিন বাহাৰ ফিডাছ শব্দৰ পৰা আহিছে লেটিন শব্দ ফিডাছৰ অৰ্থ কি ইয়াৰ অৰ্থ হ'ল চুক্তি বা সন্ধি যুক্তৰাষ্ট্ৰ বুলিলে কি বুজা তোমালোকে জানিবলগীয়া কথা যুক্তৰাষ্ট্ৰ হৈছে পাৰস্পৰিক চুক্তি অথবা হন্ধিৰ দ্বাৰা সন্মিলিত হোৱা একাধিক ৰাষ্ট্ৰ বা ৰাজ্যৰ একোটা গোট বা তেনেদৰে গঠিত হোৱা এক বৃহত্তৰ ৰাষ্ট্ৰ ভারত কেতিয়া যুক্তরাষ্ট্রীয় পদ্ধতি প্রবর্তন করা হয়েছিল উনিশশো পঁয়ত্রিশ চনত ভারত সরকার আইনের জড়িয়ে ভারত যুক্তরাষ্ট্রীয় পদ্ধতি প্রবর্তন করা হয়েছিল যুক্তরাষ্ট্রীয় পদ্ধতি পণ কত প্রয়োগ করা হয়েছিল যুক্তরাষ্ট্র পদ্ধতি পথমে আমেৰিকাত প্রয়োগ করা হৈছিল যুক্তরাষ্ট্র গৃহভূমি কোনখন দেহ কুয়া হয় তোমালোকে মনত ৰাখিবা আমেৰিকা যুক্তরাষ্ট্র যুক্তরাষ্ট্রের গৃহভূমি বলে হয় স্বাধীন ভাৰতত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত কোনখন দেশৰ সংবিধান অনুসৰণ কৰা হৈছে উত্তৰটো হ'ব স্বাধীন ভাৰতত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত কানাডাৰ সংবিধান অনুসৰণ কৰা হৈছে যুক্তৰাষ্ট্ৰৰ যিকোনো এটা বৈশিষ্ট্য লিখা যুক্তৰাষ্ট্ৰৰ এটা বৈশিষ্ট্য হৈছে এই ব্যৱস্থাত সাংবিধানিকভাৱে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতাৰ বিভাজন কৰা হয় ভাৰতৰ সংবিধানত যুক্তৰাষ্ট্ৰ শব্দটো কিয় উল্লেখ কৰা হোৱা নাই উত্তৰটো হ'ব প্ৰকৃত যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ প্ৰৱৰ্তন নথকাৰ বাবেই ভাৰতৰ সংবিধানত যুক্তৰাষ্ট্ৰ শব্দটো উল্লেখ কৰা হোৱা নাই তাৰপিছত ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ভাৰতক ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে উত্তৰ হ'ব ভাৰতীয় সংবিধানৰ একদম অনুচ্ছেদক বা অনুচ্ছেদত ভাৰতক ৰাজ্যসমূহৰ সংগ বুলি ঘোষণা কৰা হৈছে পিছৰ কুৱেশ্যনটো হৈছে ভাৰতৰ অংগৰাজ্যবিলাকৰ বাবে সুকীয়া সংবিধানৰ ব্যৱস্থা আছেনে উত্তৰটো হ'ব ভাৰতৰ অংগৰাজ্যবিলাকৰ বাবে সুকীয়া সংবিধানৰ ব্যৱস্থা নাই পিছৰ কুৱেশ্যনটো হ'ল কেইখন সূচীৰ জৰিয়তে ভাৰতত কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতাৰ ভাগ বিতৰণ কৰা হৈছে এনচাৰ হ'ব তিনিখন সূচীৰ জৰিয়তে ভাৰতত কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতাৰ ভাগ বিতৰণ কৰা হৈছে পিছৰ কুৱেশ্যনটো হ'ল ভাৰতৰ ৰাজ্যবিলাকত কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি হিচাপে কাক নিযুক্ত কৰা হয় উত্তৰটো হ'ব ৰাজ্যপালক ভাৰতবৰ্ষত এক ব্যতিক্ৰমধৰ্মী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তনৰ মূল কাৰণটো কি ভাৰতবৰ্ষত এক ব্যতিক্ৰমধৰ্মী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তনৰ মূল কাৰণ হৈছে দেহৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰা পিছৰ কুৱেশ্যনটো হ'ল চাৰ্কাৰীয়া আয়োগ কেতিয়া গঠন কৰা হৈছিল উত্তৰটো হ'ব ঊনৈছশ তিৰাশী চনত চাৰকাৰ আয়োগ কিয় গঠন কৰা হৈছিল উত্তৰ ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটোত সংশোধন আনি অংগৰাজ্যবোৰক স্বতন্ত্ৰতা প্ৰদান কৰাৰ দাবী উত্থাপনৰ উদ্দেশ্যে চাৰ্কাৰীয়া আয়োগ গঠন কৰা হৈছিল পিছৰ কুৱেশ্যনটো হ'ল ভাৰতক কিয় সহযোগিতামূলক যুক্তৰাষ্ট্ৰ হিচাপে অভিহিত কৰিবলৈ লোৱা হৈছে উত্তৰ ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো কেন্দ্ৰ আৰু ৰাজ্যৰ সহযোগিতাৰ ওপৰতে মূলতঃ নিৰ্ভৰশীলভাৱে ভাৰতক সহযোগিতামূলক যুক্তৰাষ্ট্ৰ হিচাপে অভিহিত কৰিবলৈ লোৱা হৈছে পিছৰ কুৱেশ্যনটো হ'ল সংসদীয় গণতন্ত্ৰ কি উত্তৰ সংসদত প্ৰাধান্য দি পৰিচালিত হোৱা গণতান্ত্ৰিক ব্যৱস্থাই হ'ল সংসদীয় গণতন্ত্ৰ আমেৰিকাত সংসদক কি বুলি কোৱা হয় আমেৰিকাত সংসদক কংগ্ৰেছ বুলি কোৱা হয় শাসনৰ সৰ্বোচ্চ ক্ষমতা প্ৰদান কৰা জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত সন্তাবা গোটক ভাৰতবৰ্ষত কি বুলি কোৱা হয় শাসনৰ সৰ্বোচ্চ ক্ষমতা প্ৰদান কৰা জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত সন্তাবা গোটক ভাৰতবৰ্ষত সংসদ বুলি কোৱা হয় সংসদ শব্দটোৰ ইংৰাজী প্ৰতিশব্দ কি সংসদৰ ইংৰাজী প্ৰতিশব্দ হ'ল পাৰ্লিয়ামেণ্ট ভাৰতৰ সংসদত কেইখন সদন আছে দুখন সদন আছে ভাৰতৰ উচ্চ সদন কোনখন ভাৰতৰ উচ্চ সদন হৈছে ৰাজ্যসভা ভাৰতৰ নিম্ন সদন কোনখন ভাৰতৰ নিম্ন সদন হৈছে লোকসভা তাৰ পিছৰ কুৱেশ্যনটো হ'ল ভাৰতত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত কোনখন দেশৰ সংবিধান অনুসৰণ কৰা হৈছে উত্তৰ ভাৰতত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত ইংলেণ্ডৰ সংবিধান অনুসৰণ কৰা হৈছে কেতিয়া ভাৰতত সীমিত ৰূপত সংসদীয় পদ্ধতি আৰম্ভ কৰা হৈছিল উত্তৰ হ'ব ঊনৈছশ পঁয়ত্ৰিছ চনত ভাৰত চৰকাৰ আইনৰ জৰিয়তে ভাৰতত সীমীয় ৰূপত সংসদীয় পদ্ধতি আৰম্ভ কৰা হৈছিল বাষষ্ঠি নম্বৰ কুৱেশ্যন ভাৰতীয়কৰণ মানে কি উত্তৰ কোনো বিষয় বা কোনো বস্তুক ভাৰতৰ সামাজিক অৰ্থনৈতিক ৰাজনৈতিক পৰিৱেশ পৰিস্থিতি সাপেক্ষে কিছু সাল সলনি কৰি লোৱা প্ৰক্ৰিয়াই হ'ল ভাৰতীয়কৰণ ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰ আৰু ভাৰতৰ সংসদীয় গণতন্ত্ৰৰ মাজত থকা যিকোনো এটা প্ৰভেদ উল্লেখ কৰা প্ৰভেদটো হ'ল ইংলেণ্ডৰ ৰাষ্ট্ৰপ্ৰধানজন পুৰুষানুক্ৰমে হোৱা ব্যক্তি আনহাতে ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানজন জনসাধাৰণৰ দ্বাৰা পৰোক্ষভাৱে নিৰ্বাচিত হোৱা ব্যক্তি পিছৰ কুৱেশ্যনটো হ'ল ভারতের রাষ্ট্রপ্রধানজনক কি বুলি হয় বলে ৰাষ্ট্ৰপতি রাষ্ট্রপ্রধানজনক রাষ্ট্রপতি বলে কত রাষ্ট্রপ্রধানজনক কোনে নির্বাচন করে রাজ্যিক বিধানসভার নির্বাচিত সদস্য আর সংসদর উভয় সদনের নির্বাচিত সদস্য সদস্যসর দ্বারা গঠিত নির্বাচক মণ্ডলী ভারতের রাষ্ট্রপ্রধানজনক নির্বাচন করে ইংলেণ্ডত উচ্চ সদনক কি বুলি কুয়া হয় ইংলেণ্ডত উচ্চ সদনক হাউস অফ লর্ডস বলে কুয়া হয় তাৰপিছত তোমালোকৰ কাৰণে কিছুমান এম চি কিউ দিয়া হৈ আছে এই এম চি কিউ তোমালোকে চাবা উত্তৰসহৰ ইয়াত দিয়া হৈছে তোমালোক সকলোৱে ভিডিঅ'টি শেষলৈ চাই যাবা ইয়াত বহুতকেইটা এম চি কিউ দিয়া হৈছে যিবিলাক আগে পিছে পৰীক্ষাত আহিছে এই কেবিনেট মিছনত ইংলেণ্ডৰ কেইজন মন্ত্ৰী গঠিত গোট আছিল এনেকৈ তোমালোকে চাই যোৱা ইয়াত বহুতকেইটা এম চি কিউ দিয়া হৈ আছে এইবিলাক তোমালোকে জানিলে তোমালোকৰ বহুত সুবিধা হব কোনো ধরনের এম সি কিউ তোমাল বাদ নপরে এই চ্যাপ্টারের যেন কেটার শর্ট কুয়েশন আছে মই তোমালোকক দি দিছো তোমালোক সকলোৱে ভিডিওটি শেষ চাই যার কারণে ধন্যবাদ থাকিল আর যান পারা ভিডিওটি শেয়ার কৰিবা সকলোৱে এনেক যদি প্রতিটা চ্যাপ্টারের তোমালে এম সি কিউবিল শিকা বা ভেরি শর্ট কুয়েশন যা আছে এইবিল শিকা তোমালোকৰ পৰীক্ষাত কোনো ধৰণৰ সমস্যা নহয় ইয়াত কিছুমান খালি ঠাই দিয়া হৈছে এই খালি ঠাইবিলাক তোমালোকে চাবা খালি তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট আছে দিয়া হৈছে উত্তৰবিলাক তোমালোকে চাই লোৱা আহিব লং কুয়েশন বেলেগ একটি ভিডিওত আলোচনা কৰি দিম অতি চমু উত্তরের প্রশ্নবিল এই তোমালোক সকলোৱে ভালকে বেষ্ট অফ লাক ।